Hello guys, welcome back to my YouTube channel. Aaj alochona korim Gauhati University BSc BCom or jikon result ghokona korise first semester or hikon result kene koi check koribo aru 2023 borkho jikon phalafal ghokona korise aru hikon phalafal kene koi check koribo je hokole BSc BCom or first semester or je hokole porikha disil telogor phalafal to etimodhe ghokona korise aru hikon result check kara karone teloge মোবাইলত নিজৰ নিজৰ মোবাইলত গৈ গগলত পন প্ৰথমে সার্চ কৰি দিব যে জিউ পোর্টেল তাৰ পিছত ইয়া চাউল হৈছে জিউ পোর্টেলৰ ওপৰত যেটো দিয়া আছে guwahati.in আৰু তাত ক্লিক কৰি দিব ফার্স্ট টাইম আৰু ইয়াত যেতে ক্লিক কৰি দিব তেতে ইয়াত যেটো গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিখন অফিচিয়েল পেজ হে অফিচিয়েল পেজখন ইয়াত আহি পৰিব আৰু যদি মোবাইলত কৰি আছে তেন্তে ফার্স্ট টাইম 3 ডটৰ পৰা ডেস্কটপ সাইটটো কৰি লব আৰু যেতে কৰি লব তাৰ পিছত এনে কৈ Yes, how Kisuman step there say student portal, new student re-evaluation form any coy diasa or year mother's holloway says you result and new bully jito diasa that first time. Kilikuri de war, you result new option as a kilikuri de war, tete as how libo result type are a result type to yet the result bully select code war academic season to yet do has a test and go diasa by upon year for a. তাৰপিছত সিলেক্ট কৰিব লাগিব সিলেক্ট ডিগ্ৰী টাইপ ইয়াত সেমিষ্টাৰটো ৰাখি দিব আৰু আপুনি ওপৰত সলভ হৈছে লেটেষ্ট ৰিজাল্ট বিএ হনাৰ সিবিএছসি ফৰ্থ সেম বিএ ৰেগুলাৰ যিখন ৰিজাল্ট ঘোষণা কৰিছে ইয়াত যেটো লেটেষ্ট ৰিজাল্ট আপডেটত আপুনি এনে কৈ চাও পাৰিব আৰু যিসকলে বিএবিএছসি বিকমৰ পৰীক্ষা দিছিল তেওঁলোকৰ ৰিজাল্ট এনে কৈ চেক কৰিব পাৰিব তাৰপিছত সিলেক্ট কোর্সটো ইয়াৰ পৰা আণ্ডাৰ গ্ৰেজুয়েট সিলেক্ট কৰি দিব আৰু সিলেক্ট ফেকাল্টিৰ পৰা আৰ্টস যিসকলে বিএ বিএসসি বিকম ইয়াৰ পৰা সিলেক্ট কৰিব আৰ্টস হলে আৰ্টস সায়েন্স হলে সায়েন্স এনে কৈ এটাটা কৈ সিলেক্ট কৰি যেতিয়া অপেন হ'ব তেতিয়া তেওঁলোকৰ নিজৰ নিজৰ ৰোল নম্বৰৰ সহায় তেওঁলোকৰ সেই ৰিজাল্টখন চেক কৰিব পাৰিব আৰু কেনেকৈ চেক কৰিব লাগে সম্পূৰ্ণ দেখাই দিম গতিকে স্কিপ নকৰাকৈ চাই থাকিব আৰু তাৰ পিছত ইয়াত সবলৈ পাইছে ৰিজাল্ট টাইপ যেটো সেইটো ৰিজাল্ট ৰাখি দিব আৰু একাডেমিক ছিজনটো 21 বাছ ছিলেক্ট কৰি দিব কাৰণ যিহেতু পৰীক্ষাটো 2022 বৰ্ষত অনুষ্ঠিত হৈছিল সেইকাৰণে 21 বাছ বৰ্ষটো ছিলেক্ট কৰি দিব তাৰ পিছত ছিলেক্ট ডিগ্ৰী টাইপ এটো ছেমেষ্টাৰ ৰাখি দিব তাৰ পিছত ছিলেক্ট কোর্সটো আণ্ডাৰ গ্ৰেজুয়েট বুলি দি দিব তাৰ পিছত ছিলেক্ট ফেকাল্টি আৰু যদি আৰ্টস হয় তেন্তে আৰ্টস সায়েন্স হলে সায়েন্স আৰু বিকমৰ হলে বিকমৰ ছিলেক্ট কৰি দিব আৰু তাৰপিছত চাউল পাইছে ওপৰত যিটো চাউল পাইছে বিএছচি হনাৰ চিবিএছচি ফৰ্থ চেম এনেকৈ দিয়া আছে বিএছচি ৰেগুলাৰ চিবিএছচি ফৰ্থ চেম যিটো ৰিজাল্ট ঘোষণা কৰিছে আৰু ইয়াৰ চাউল পাইছে ৰিজাল্ট ডেটটো দিয়া আছে 13/2/2023 অৰ্থাৎ ফেব্ৰুৱাৰী মাহৰ 13 তাৰিখত এইখন ফলাফল ঘোষণা কৰিছে যিহেতু আজি যিহেতু ফেব্ৰুৱাৰী মাহৰ 14 তাৰিখ সেইকাৰণে যিসকলে বিএবিএছচি বিকমৰ যিটো ফৰ্থ ছেমিষ্টাৰ ৰিজাল্ট চেক কৰা নাই তেওঁলোকে এনেকৈ তেওঁলোকৰ ৰিজাল্টখন চেক কৰিব পাৰিব আৰু মই এই ভিডিঅ' ডিছক্ৰিপশ্যনৰ তলত ডাইৰেক্ট লিংকটো দি দিম আৰু সেইটো লিংকৰ পৰা তেওঁলোকে ক্লিক কৰি নিজৰ নিজৰ ৰিজাল্টসমূহ চাব পাৰিব আৰু তাৰপিছত বিএছচি ৰেগুলাৰ যিসকলে পৰিছে তাত যিকোনো যদি আপোনাৰ যিসকল ছাত্ৰ ছাত্ৰী বিএছচি ৰেগুলাৰ চিবিচিএছৰ যিটো ষ্টুডেণ্ট হয় তেওঁলোকে ইয়াত বিএছচি ৰেগুলাৰ অপশ্যনত ক্লিক কৰিব লাগিব আৰু যেতিয়া ক্লিক কৰি দিব তেতিয়া এনেকৈ তেওঁলোকৰ ৰোল নম্বৰ আৰু ইয়াত যিটো কেপচা দিয়া আছে কেপচাখন বহুৱাই গেট ৰিজাল্ট অপশ্যনত যেতিয়া ক্লিক কৰি দিব তেতিয়া তেওঁলোকৰ সেই ফলাফলখন চাব পাৰিব তেওঁলোকে পাছ কৰিছে নে বেক আহিছে সম্পূৰ্ণ চাব পাৰিব লগতে তেওঁলোকৰ মাৰ্কশ্বিটখন চাব পাৰিব আৰু এনেকৈ যিসকলে বিএ বিএছচি বিকমৰ যিসকল ছাত্ৰ ছাত্ৰী আছে ফৰ্থ ছেমিষ্টাৰৰ তেওঁলোকৰ ৰিজাল্টখন এনেকৈ তেওঁলোকে চেক কৰিব পাৰিব নিজৰ নিজৰ মোবাইলতে চেক কৰি ল'ব পাৰিব আৰু এইখিনি আছিল আজিৰ কাৰণে থেংকছ ফৰ ৱাচিং